चार सौ युवाओं को निजुक्ति दिया हूँ सरकारी नौकरी में निजुक्ति दिया हूँ कुल मिला के हमारे सरकार की समय निजुक्ति प्राप्त करने वाला युवा युवतियों का संख्या एक लाख पच्चीस हजार क्रॉस कर चुका है लगभग चल्लीस हजार पोस्ट का निजुक्ति प्रक्रिया अभी भी चल रहा है हम चुनाव का समय एक लाख सरकारी नौकरी देने का वादा किया है किया था लेकिन मेरा लगता है कि जब हम पाँच साल पूरा करेगा तब तक हमारा निजुक्तियों का संख्या एक लाख सत्तर हजार तक स्पर्श करेगा आसाम में कभी भी इतना बड़ा निजुक्ति नहीं हुए थे खास करके और एक बड़ा बात है ये निजुक्ति का बाद जुबाऊ का मन में कभी संदेह नहीं रहता है कि इसमें कुछ घोटाला हुआ है उसका कारण हमारा विश्वास जो हमारे लिए है उनका कारण हाईकोर्ट वगैरह में भी एक भी केस नहीं होता है निजुक्ति का खिलाफ़ और उसका कारण हमारा भी कॉन्फिडेंस बढ़ते हैं और निरंतर जुबाऊ को निजुक्ति देने का काम में हम आगे बढ़ रहा हूँ চ গুৱাহাটী বিশ্ববিদ্যালয়ত মই উপাচাৰ্য ডাঙৰীয়াক এটাই পৰামৰ্শ দিছোঁ যে ইলেকশ্যন লৈ কলেজৰ হোষ্টেলবিলাক কলেজত হোৱা বা ইউনিভাৰ্চিটিত হোৱা গণ্ডগোলবোৰ আমাৰ কাৰণে ই এক প্ৰকাৰ এটা ক'ব গ'লে দুৰ্নাম কঢ়িয়াই অনে বিশেষকৈ হোষ্টেলসমূহত দেউতাক মাকৰ দেউতাক মাকে ল'ৰা ছোৱালীক চৰকাৰী হোষ্টেলত এইকাৰণেই দিয়ে আমাৰ ওপৰত বিশ্বাস ৰাখি যে নিশ্চয় ল'ৰা ছোৱালী ভাল হ'ব ইয়াতে বেয়া কাম কোনো ধৰণে নচলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আমি যিটো শৃংখলতা বিহীনতাৰ কাৰণে কিমান ঘটনা হ'ব পাৰে তাক আমি দেখা পাইছোঁ বিশ্ববিদ্যালয়সমূহত এটা ডাঙৰ সমস্যা হ'ল যে বিশ্ববিদ্যালয় পাছ কৰি অহা ছাত্ৰ ছাত্ৰীৰ ৰাতি আগমন ই একেবাৰে মানি ল'ব নোৱাৰা কথা আৰু কোনো কাৰণতে বিশ্ববিদ্যালয়ত এক্স বৰ্ডাৰসকল বিশ্ববিদ্যালয়ৰ হোষ্টেলত যাব নোৱাৰে মই গোটেইকেইখন বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক অনুৰোধ কৰিছোঁ যে ল'ৰা ছোৱালীয়ে আজি নুবুজিব পিছত বুজিব কিন্তু ল'ৰা ছোৱালীৰ দেউতাক মাকে আমাৰ ওপৰত যি বিশ্বাস ৰাখে সেই বিশ্বাসৰ মাইলৰ খুটাত উত্তীৰ্ণ হোৱাটো আমাৰ দায়িত্ব অলপ ঘেৰাও হওক কোনো আপত্তি নাই ধৰ্ণা হওক শ্লোগান হওক কোনো আপত্তি নাই ক'ৰবাত যদি উপাচাৰ্যজনে চৰম ত্যাগ কৰিব লাগে তাকো কৰক কিন্তু দেউতাক মাকে আমাক যি আমাৰ ওপৰত যি বিশ্বাস কৰি ল'ৰা ছোৱালীক হোষ্টেলত পঠিয়াইছে তাৰ লগত কম্প্ৰমাইজ হ'ব নালাগে হোষ্টেলত পঢ়াৰ পৰিৱেশ থাকিব লাগে আৰু হোষ্টেলত এক্স বৰ্ডাৰসকল অনুষ্ঠান নহ'লে সঘনাই যোৱা অহা কৰা হোষ্টেলত বহি মেচৰ খৰ মেচৰ মেচত ভাত খোৱা আৰু বিভিন্ন ধৰণে আড্ডা পতা এই কথাবোৰ বন্ধ হ'ব লাগে লাহে লাহে আমাৰ গৰ্ণমেণ্টত ইমান মেকানিজিম নাই মানুহ এজনেই ডাইৰেক্টৰ থাকে এজনেই ছেক্ৰেটেৰী থাকে গতিকে মানুহে মানুহৰ দৰে কাম কৰিব পাৰিব অতিমানৱৰ দৰে নোৱাৰে বৰ্তমান আমাৰ কাম হৈছে সৰ্বশিক্ষাত কাম কৰা শিক্ষকখিনিক আমি ৰেগুলাৰাইজ কৰিলোঁ এতিয়া হাইস্কুলত কাম কৰা অতিৰিক্ত শিক্ষকসকলক আমি ৰেগুলাৰাইজ কৰিব খোজোঁ এই দুটা কাম হোৱাৰ পিছতহে আমি নতুন নিযুক্তিত চকু দিম আৰু মই শিক্ষামন্ত্ৰীক কৈছোঁ যে একেলগে বহুত কাম খুলি নল'ব বিশৃংখল হ'ব ৰেল লাইনৰ পৰা আমি বাগৰি পৰিব লাগিব গতিকে এটাৰ পিছত এটাকৈ কৰি যাম ক'তো কোনো জল্ডা জল্দি নাই